নমস্কাৰ ছাত্ৰ ছাত্ৰী আৰু বন্ধু বান্ধৱীসকল সকলোকে আমাৰ ইউটিউব চেনেললৈ পুনৰবাৰ আন্তৰিক স্বাগতম জনাইছোঁ। ছাত্ৰ ছাত্ৰীসকল তোমালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ দৈনিক ভিডিঅ' পাই থাকিবলৈ। তো ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ মাজলৈ আজি মই ইংলিছৰ ন'টিছ ৰাইটিং কেইটামান লৈ আহিছোঁ, যিটো তোমালোকৰ 2023 চনৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাৰ বাবে অতিকৈ লাগতিয়াল হ'ব। আৰু যিকেইটা মই ন'টিছ ৰাইটিং তোমালোকক দিম, তোমালোকে সেইকেইটা পঢ়ি গ'লে তোমালোকৰ 99.9% তোমালোকক কমন পৰিব পৰা সম্ভাৱনা আছে। তো তোমালোকে মোৰ এই ভিডিঅ'টো শেষলৈকে চাই যাব, স্কিপ নকৰিবা। আৰু যদিহে তোমালোকে আমাৰ চেনেলটো প্ৰথমকৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেল তোমালোকে অল কৰি ৰাখিবা। নিশ্চয়কৈ এই ভিডিঅ'টো তোমালোকে লাইক এটা কৰি দিবা, নিজৰ বন্ধু বান্ধৱীৰ লিংকটো শ্বেয়াৰ কৰি দিবা, যাতে তোমালোকৰ নিজৰ লগৰখিনিও এই PDF টো পায়। তো ছাত্ৰ ছাত্ৰীসকলৰ তোমালোকৰ মাজলৈ আজি মই এটা ফ্ৰী PDF তোমালোকক বনাই থৈছোঁ, মই ন'টিছ ৰাইটিং, যিখন 6খনমান আছে ন'টিছ ৰাইটিং। তো তোমালোকে সেইকেইখন ন'টিছ ৰাইটিং ভালদৰে পঢ়িবা। তোমালোকে কেনেদৰে এতিয়া PDF টো পাবা মই তোমালোকক কৈ দিম। তোমালোকে মোৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এটা লিংক দেখিবা, আৰু মোৰ সেইটো হোৱাটছআপ গ্ৰুপৰ লিংক হয়। তো তোমালোকে তাত জইন হ'বা, চুপু বৰা অফিচিয়েল বুলি আছে। তো তোমালোকে তাত জইন হৈ মোক PDF টো খুজিবা, মই তোমালোকক দিম। এইটো কোনো মাচুল দিবৰ দৰকাৰ নাই, এইটো বিনামূলীয়াকৈ মই তোমালোকৰ বাবে বনাই থৈছোঁ। চাই ভালদৰে চাই আৰু যদিহে তোমালোকে মোক PDF টো বিচাৰিব পাৰা, তেনেহ'লে তোমালোকে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব পাৰা। মোৰ ইনষ্টাগ্ৰামৰ লিংকো তোমালোকক ডেছক্ৰিপশ্যনত দিয়া আছে। ইনষ্টাগ্ৰামৰ ID টো মোৰ চুপু বৰা 0.2 বুলি আছে। তো তোমালোকে তাতো মোক PDF টো বিচাৰিব পাৰা, মই তাতো তোমালোকক দিম। নহ'লে তোমালোকে হোৱাটছআপ গ্ৰুপত জইন হ'বা, হোৱাটছআপ গ্ৰুপতো তোমালোকে খুজিব পাৰা। ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই PDF টোৰ পৰা বহুতো লাভৱান হ'ব পাৰা। গতিকে তোমালোকে যদিহে ভাবা, তেনেহ'লে PDF টো তোমালোকে মোৰ ডেছক্ৰিপশ্যনত গৈ লিংকটোত ক্লিক কৰি মোৰ হোৱাটছআপ গ্ৰুপৰ তোমালোকে এই PDF টো ল'ব পাৰিবা। আৰু বিভিন্ন ধৰণৰ কুৱেশ্যন তোমালোকে মোক তাত সুধিব পাৰা, মই তোমালোকক এনচাৰো দিম। তো ভিডিঅ'টো আজিলৈ ইমানে। তোমালোকৰ ভিডিঅ'টো আজি বৰ ছুটি হ'ল, মই তোমালোকক অকল PDF টো দিছোঁ। তোমালোকে আগন্তুক ভিডিঅ' মই লৈ আহিম, তোমালোকৰ কুৱেশ্যন এনচাৰ তোমালোকৰ মাজলৈ লৈ আহিম। তোমালোকে নিশ্চয়কৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি নটিফিকেশ্যন বেলটো অল কৰি ৰাখিবা আমাৰ দৈনিক ভিডিঅ' পাই থাকিবলৈ। আৰু নিশ্চয়কৈ ভিডিঅ'টো তোমালোকে নিজৰ বন্ধু বান্ধৱীসকলে শ্বেয়াৰ কৰি দিবা, কাৰণ তোমালোকৰ বন্ধু বান্ধৱীসকলকে এই PDF টো দিবা। তো আজিলৈ ধন্যবাদ। জয় আসন।